মহানগরীর পার্শ্ববর্তী এটা স্থান, পর্যটকৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু। সেই স্থান পর্যটন বিভাগৰ উপযুক্ত দৃষ্টিৰ প্ৰয়োজন। মহানগরীর সমীপবর্তী ডিমৰিয়াৰ ক্ষেত্ৰীৰ টেঘেৰিয়াৰ প্ৰাকৃতিকভাৱে সৃষ্ট এটি জলপ্ৰপাত এতিয়া আকৰ্ষণৰ কেন্দ্ৰবিন্দু পৰ্যটকৰ। শিলৰ নৈসৰ্গিক পৰিৱেশৰ মাজেৰে বৈ অহা জলৰাশিয়ে আকৰ্ষণ কৰিব আপোনাকো। বছৰটোৰ বেছিভাগ দিনতে এই ঠাইডোখৰত আগমন ঘটে পৰ্যটকৰ। কিন্তু বিগত দুটা বছৰ ধৰি কভিড সৃষ্ট পৰিৱেশৰ বাবে পৰ্যটকৰ সংখ্যা কমি আহিছে, যদিও কম বেছি পৰিমাণে প্ৰাকৃতিক পৰিৱেশৰ আমেজ ল'বলৈ ঠাইডোখৰ অহা পৰিলক্ষিত হৈছে। উল্লেখ্য যে এই ঠাইডোখৰ স্থানীয় ৰাইজে চোৱা চিতা কৰি আহিছে, যদিও পৰ্যটন বিভাগৰ উপযুক্ত দৃষ্টি পৰিলে এই স্থান হ'ব পাৰে অধিক আকৰ্ষণীয়। আমাৰ গুৱাহাটী চহৰাঞ্চলৰ একেবাৰে নাতি দূৰত বা 15-20 কিলোমিটাৰ আঁতৰতে এটা সংগোপনে এটা প্ৰাকৃতিক নৈসৰ্গৰ মাজত যে টেঘেৰিয়া জলপ্ৰপাতটো বৈ আছে। আজি 10টা বছৰৰ পৰা মানুহে এই টেঘেৰিয়া জলপ্ৰপাতটোৰ বিষয়ে ভালকৈ জানিবলৈ পাইছে, আৰু সেই হিচাপে আমাৰ প্ৰতি নৱবৰ্ষৰ সময়ছোৱাত 50,000-1,00,000 পৰ্যন্ত জনসমাগম ঘটে। ইয়াত প্ৰীতিভোজ হয়, বনভোজ হয়, আৰু পৰ্যটন বিভিন্ন ধৰণৰ ঠাইৰ পৰা আহিবলৈ আৰম্ভ কৰিছে। যিহেতু বৰ্তমান কভিড পৰিস্থিতি, বৰ্তমান মানুহৰ জনসমাগম কমি আছে, কিন্তু নৱবৰ্ষৰ সময়ছোৱালৈ আমি যথেষ্ট জনসমাগম হ'ব বুলি আশা ৰাখিছোঁ। উন্নয়নৰ ক্ষেত্ৰত অসম চৰকাৰে পৰ্যায়ক্ৰমে লক্ষ্য ৰাখিছে আৰু অনাগত দিনত আৰু অধিক মনোনিৱেশ কৰিব বুলি মই আশাবাদী। আৰু যিহেতু গুৱাহাটী চহৰাঞ্চলৰ বিভিন্ন দেশী বিদেশী পৰ্যটক আহে, অতি কম দূৰত্বতে এটা ইমান সুন্দৰ প্ৰাকৃতিক পৰিৱেশ এটা বিৰাজ কৰি আছে। এই বস্তুখিনিক যদি অসম চৰকাৰে আৰু উন্নত পৰ্যায়লৈ নিয়ে, ইয়াৰ পৰ্যটনৰ সংখ্যা আৰু বাঢ়িব। শুনাবৰ পৰা নাৰায়ণ গড়ৰ ৰিপৰ্ট, নিউজ নেষ্ট। ইমেক্স বিউটি একাডেমি, number 1 institute in India, 4000 plus branches in entire India, ISO certified organizations, government of India, ministry of HRD affiliated, specially for financial weak and rural area students, 100% job guarantee for government and private companies at very low cost, timings depends on students, high qualified professional trainer, food and accommodation available. Training will be own salon or professional salon. For details, please call 9854052622 or visit Emax Beauty Academy, KD Guest House, first floor, opposite HDFC Bank, Hatigaon Main Road.